नमस्कार स्वागतम आपुनी चाई आछे मिडडे 18 मय जयंत माधव गोस्वामी आरो मिडडे 18 र आरम्भनिते एटा ब्रेकिंग न्यूज दिसपुर आरक्षीर गुलित आहत हय ईरानी ग्रुपर एटा सदस्य पंजाबरीर कलाक्षेत्रर समीपत आरक्षीर एनकाउन्टारर घटना आरक्षीर बेहुर पुरा पलाबले चेष्टा करोते गुली चालना करे आरक्षीये आरक्षीर गुलित भरित लागि भरित गुलीबिद्ध हय ईरानी ग्रुपर सदस्य अमल गुवाला पौर निगम धन लुटर घटना जड़ित आसिल अमल गुवाला झारखंडर पुरा आहिसिल चारिजनिया एटा दल दुखन बाइकत आहिसिल चारिजन युवक पुतला पिस्तल देखुवाई लुटिसिल धन 3,35,000 टका धन लुट करिसिल ए दलटोए पलातक तिनिजनक विचारी आरक्षीये बर्तमानो अब्याहत राखिछे अभियान चारिजनिया ईरानी ग्रुपर सदस्य इयारे एटा सदस्यक इतिम्यधे आरक्षीये जालत पेलाबले सक्षम हय आरक्षीर पुरा पलायनर चेष्टा चलाइछिल आरक्षीये गुली चालना करे भरित गुलीबिद्ध हय अमल गुवाला नामर ए ईरानी ग्रुपर सदस्यजन पंजाबरीर कलाक्षेत्रर समीपत आरक्षीर एनकाउन्टारर घटना आरक्षीर बेहुर पुरा पलाबले चेष्टा चलाउते आरक्षीये गुली चालना करे आरक्षीर गुलीत भरित गुलीबिद्ध हय ईरानी ग्रुपर सदस्य अमल गुवाला पौर निगमर धन लुटर घटनात जड़ित आसिल अमल झारखंडर पुरा आहिसिल चारिजनिया एटा दल दुखन बाइकत आहिसिल चारिजन दुर्बृत्त पुतला पिस्तल देखुवाई लुटिसिल धन 3,35,000 टकार धन लुट करिसिल ए दलटोए पलातक आन तिनिजनर सन्धानत बर्तमान आरक्षीये अब्याहत राखिछे अभियान আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা আছে আমাৰ সৈতে ভাস্কৰ ইৰাণী গ্ৰুপৰ সদস্যৰ সৈতে আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনা এইবাৰ গুৱাহাটী মহানগৰীৰ পাঞ্জাবাৰীত কি খবৰ আছে আপোনাৰ হাতত ভাষ্য প্ৰদান কৰিছিল যে তেওঁ যি সদস্য আছিল সদস্য আছে শৰাইঘাট দলঙৰ সমীপৰ আচলতে এটা পাহাৰ তেওঁলোকে ইয়াত পাহাৰ পাশত এখন গাঁৱত আচলতে বসবাস কৰিছিল ভাড়াকে আছিলে গতিকে সেই আচলতে সেই ভাষ্যৰ পাছতে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছিল তাৰপিছতে আৰক্ষীয়ে নিশা সেই অমৰ গোৱালাক লৈ সেইটো সদস্য কেইজনক সন্ধানত অভিযান চলাবলৈ কৈছিল আৰু সেই সময়তে এজন আৰক্ষী জোৱানক আচলতে হাতৰ পৰা আৰক্ষী জোৱানজনক গতিয়াই অমৰ গোৱালাই পলাবলৈ চেষ্টা কৰিছিল আৰু সেই সময়তে যিগৰাকী তদন্তকাৰী বিষয়া আছিলে তেওঁ ভৰিত গুলী মাৰিছিলে আৰু ভৰিত গুলী মৰাৰ পাছত তেওঁক সমান্তৰ কৰি যিগৰাকী কনিষ্ঠ বল আছিলে যিগৰাকী আছিলে গতিয়াই দিছে তেওঁ কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হয় আৰু সু ভৰিখনত যিগৰাকী অমৰ গলাৰ কথা কৈ আছিল সেই সু ভৰিখনত তেওঁ কিছু গুলী লাগে গুলী লগাৰ পাছত নিশাই ডি এম চি এছত অনা হয় আৰু ডি এম চি এছত প্ৰাথমিক চিকিৎসা চিকিৎসা প্ৰদান কৰা হয় ভাস্কৰ আন তিনি সদস্যৰ সন্ধানত বৰ্তমান অভিযান কেনেদৰে চলোৱা হৈছে আন তিনি সদস্যৰ কিবা পৰিচয় জানিব পৰা হৈছে যিহেতু কোৱা হৈছে যে ঝাৰখণ্ডৰ পৰা আহিছিল এই চাৰিজনীয়া দলটি শৰাইঘাট দলঙৰ পৰা আগত গৈ যিটো এখন গাঁৱত তেওঁলোকে থকা বুলি জানিবলৈ দিছিলে আৰু সেই ভাষ্য পৰিস্থিতি আচলতে আৰক্ষীয়ে দেখাৰ লগত অভিযান চলাব কৈছিল যে গাড়ীৰ পৰা কাটি দিয়া খোজকাঢ়ি যাব লাগে সেই খোজকাঢ়ি যোৱাৰ সময়তো আৰক্ষীক গতিয়ে পলাবলৈ চেষ্টা কৰিছিল আৰু সেই সময়তে গুলীবিদ্ধ হব লগা হৈছিল গতিকে এই মুহূৰ্তত যিহেতু তেওঁক চিকিৎসা প্ৰদান কৰি থকা হৈছে তাৰ সমান্তৰালকৈ আৰক্ষীয়ে অতি ক্ষিপ্ৰতাৰে কাৰণ যিহেতু ইতিমধ্যে আৰক্ষী আয়ুক্ত সমান্তৰাল কৰি যদি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক যিটো ইৰাণী গ্ৰুপৰ সদস্যক লৈ অতি ক্ষিপ্ৰ বা অতি ক্ষিপ্ৰতাৰে এই তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিয়ে নিৰ্দেশনা প্ৰেৰণ কৰিছে কাৰণ আপুনি জানে যিহেতু গুৱাহাটী মহানগৰীত কিছুদিন বা কিছুমাহ পূৰ্বৰ আমি দেখিবলৈ পাইছিলো ধাৰাবাহিকভাৱে ইৰাণী গ্ৰুপৰ সদস্য লোপাত আছিল ট্ৰেইন লোকে হওক ধন লোক হওক বা মহিলাৰ যি ট্ৰেইন কাহিনী তেনেকুৱা ধৰণৰ ঘটনা সৰ্বাধিকভাৱে অত্যাধিকভাৱে বৃদ্ধি পাইছিলে আৰু তাৰ পাছতে আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছিলে আচলতে বিশেষ টীম গঠন কৰিছিলে বিশেষকৈ বেংকৰ সন্মুখত আচলতে অসামৰিক বৈঠকত আৰক্ষীক নিয়োজিত আছিলে তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে যাৰ ফলশ্ৰুতি দেখা গৈছিলে কিছু পৰিমাণে হ'লেও কিছু পৰিমাণে হ'লেও এই যি ইৰাণী গ্ৰুপৰ সদস্য যি লোকপাত ট্ৰেইন লোকপাত হওক বা এনেকুৱা ধৰণৰ ধন লোকৰ ঘটনা কিছু পৰিমাণে হ্ৰাস পাইছিলে তো তাৰপাছত হঠাৎ কিন্তু পুনৰ যিহেতু গুৱাহাটী মহানগৰীত এই মুহূৰ্তত সোমোৱাৰ পৰ যি অপৰাধ প্ৰৱণতা বা অপৰাধজনিত ঘটনাৰ যি সংখ্যা পৰিসংখ্যা যি হাৰ বৃদ্ধি পাইছে তাৰ সমান্তৰালকৈ তেনেকুৱা ধৰণৰ ধন লোকৰ সংখ্যা পুনৰবাৰ বৃদ্ধি পাবলৈ ধৰিছে আৰু যাৰ ফলত কেইজনৰ ঘটনা সংঘটিত হৈছিল আৰু এই মুহূৰ্তত ভাল খবৰ এইটো যে তেওঁ
যিগৰাকী অমল বৰা, যিগৰাকী ইয়াৰ পৰিচয় পলাই যাব চেষ্টা কৰিছিল, আৰক্ষীয়ে তেওঁক গুলিয়াই শৰীৰ আঘাতপ্ৰাপ্ত কৰি তেওঁ এই মুহূৰ্তত চিকিৎসাধীন গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত ৰখোৱা হৈছে। ধন্যবাদ ভাস্কর, ধন্যবাদ জ্ঞাপন করছো এই মুহূর্তে। শেহতীয়া খবর আপুনি আমাক জনোৱাৰ বাবে। পাঞ্জাবাৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ কাষত এই এনকাউণ্টাৰৰ ঘটনা সংঘটিত হয়। চাৰিজনীয়া ইৰাণী গ্ৰুপৰ সদস্য আছিল, পুতলা পিষ্টল দেখুৱাই ধন লুটৰ চেষ্টা চলাইছিল। আৰক্ষীৰ বেহুৰ পৰা পলাবলৈ লওঁতে আৰক্ষীয়ে গুলীচালনা কৰে আৰু গুলীচালনাত ভৰিত গুলীবিদ্ধ হয় এই অমল গোৱালা নামৰ এই ইৰাণী গ্ৰুপৰ সদস্য। বৰ্তমান জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে ভৰিত গুলীবিদ্ধ ইৰাণী গ্ৰুপৰ সদস্যজনক। মিনিগমৰ প্ৰাক্তন